নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্য এটা হোলচেল ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিও বহুত ধুনীয়া ধুনীয়া কালেকশ্যন কিছুমান লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ আৰু যিমান পাৰোঁ চেষ্টা কৰিছোঁ কণ্টিনিউ ভিডিঅ' দিবৰ কাৰণে আৰু আপোনালোকৰ মৰম আৰু আশীৰ্বাদত মই চেষ্টা কৰি গৈ আছোঁ নতুনত্ব আনিবৰ কাৰণে। আৰু আপোনালোকে যদি নতুনকৈ মোৰ ভিডিঅ' চাই আছে তেতিয়াহ'লে চেনেলটো চাব এবাৰ। যদি ৰিজনেবল বুলি ভাবে আপোনালোকৰ ভাল লগা প্ৰয়োজনীয় বুলি ভাবে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। যেতিয়া মই নতুন ভিডিঅ'ৰ আপডেট দিওঁ আপোনালোকে নটিফিকেশ্যনটো আগতীয়াকৈ পাব। যিহেতু হোলচেল প্ৰাইজত দিয়া গৈছে, ষ্টক লিমিট থাকে, যিসকলে আগতীয়াকৈ বুকিং কৰে তেওঁলোকে আগতীয়াকৈ ল'ব পাৰিব আৰু ৰিষ্টক হ'বলৈ কিছুমান কালেকশ্যন সময় লাগে। যোৱাকালি কলকাতা কালেকশ্যনটো বহুতেই ভাল পাইছে। কলকাতা যোৱাকালি গোটেইবোৰ ষ্টক আউট হৈ গৈছে। নেক্সট আকৌ কলকাতা কালেকশ্যন আপোনালোকৰ ওচৰলৈ লৈ আহিম। আজিও মৰম লগাত বহুত ধুনীয়া ধুনীয়া নিউ কালেকশ্যন আহিছে। আপোনালোকে চাব, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। কেছ অন ডেলিভাৰী নহ'ব, অনলাইন পে'মেণ্ট কৰিব লাগিব। অল ইণ্ডিয়া ডেলিভাৰী হৈ যাব, কিন্তু অসমৰ ভিতৰত আপোনালোকে 500লৈ পাৰ্চেছ কৰিলে শ্বিপিংটো ফ্ৰী থাকিব, কিন্তু তাৰ তলত পাৰ্চেছ কৰিলে 50 ৰুপিজ শ্বিপিং এক্সট্ৰা হ'ব। আৰু অসমৰ বাহিৰত আপোনালোকে শ্বিপিংটো এক্সট্ৰা পে' কৰিব লাগিব। 500ৰ ওপৰত হ'লে আপোনালোকে 100 ৰুপিজ পে' কৰিলেই হ'ব, আৰু 500ৰ তলত হ'লে আপোনালোকে 150 শ্বিপিং পে' কৰিব লাগিব। মই কথাখিনি এইকাৰণে কৈছোঁ, বহুতৰ ডাউট থাকে, সেইকাৰণে আকৌ এবাৰ জনাই দিছোঁ। এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে আৰম্ভ কৰোঁ আৰু তাৰ মাজতে জনাওঁ, যিহেতু মোৰ ভিডিঅ'ত কমেণ্ট কৰা সকলৰ ভিতৰত মই 3গৰাকীৰ নাম সদায় লওঁ। আজিও 3গৰাকীৰ নাম ল'ব বিচাৰিছোঁ। প্ৰথমে ল'ব বিচাৰিছোঁ দীপ্তি বৰদলৈ। এতিয়া বুলি নহয়, তেখেতে মোৰ আগৰ পৰা ভিডিঅ'ত কমেণ্ট কৰি থকা দেখা পাওঁ। থেংক ইউ ছ' মাছ দীপ্তি বৰদলৈ। আৰু এটা নাম ল'ব বিচাৰিছোঁ পিংকি সিনহা। তেওঁ ইয়াৰ উপৰিও আৰু এগৰাকীৰ নাম ল'ব বিচাৰিছোঁ। মোৰ ফ্ৰেণ্ড হয় মূৰ্ছনা শৰ্মা। চেনবোৰ কৰি গৈ থকাৰ বাবে আপোনালোকে আকৌ নেক্সট ভিডিঅ'ত, এতিয়া আজিৰ ভিডিঅ'টোতো কমেণ্ট কৰিব। মই আপোনালোকৰ নামসমূহ ল'বৰ কাৰণে চেষ্টা কৰিম, সদায় যাতে মই আপোনালোকৰ নামসমূহ লৈ থাকিব পাৰোঁ। আজিৰ প্ৰথম কালেকশ্যনটো চাওঁ, জাষ্ট ৱাও কালেকশ্যন হয়। প্ৰথমেই মই ৱাও কালেকশ্যন এইকাৰণে কৈছোঁ, এটা বহুত ৰিজনেবল প্ৰাইজত ৱাও কালেকশ্যন এটা পাই আছে। এইটো চাওক, বহুত বেছি মৰম লগা কালেকশ্যন। 3টা চেইনৰ হয়। এইটো মাজতে চেইনত আহিছিল, আজিও মই দেখুৱাম চেইনত থকাটো। কালাৰ অপশ্যন তাতে বহুত পাব। ইয়াৰ কালাৰ অপশ্যন বৰ্তমান 2টাই আছে। মাল্টি কালাৰত আছে, যিহেতু মোৰ কাপোৰযোৰত অকণমান মাল্টি কালাৰ আছে, মই এইযোৰে পিন্ধি কিনে দেখুৱাই আছোঁ। ইয়াৰিংযোৰ টপত থাকিব, বহুত মৰম লগা কালেকশ্যন হয়। টাৰ্চেলত থাকিব, চেইনত থাকিব, পিছফালে এডজাষ্ট কৰি পিন্ধিব পাৰিব। আৰু 3টা চেইন আছে, পাইপত আছে। নতুন কালেকশ্যন, জাষ্ট ৱাও কালেকশ্যন। প্ৰাইচ আহিব অনলি 450 ৰুপিজ, মাত্ৰ 450 টকাত জাষ্ট ৱাও কালেকশ্যন এটা। এইটো মাল্টি কালাৰত আছে, আৰু কালাৰ অপশ্যন যদি বিচাৰে আপোনালোকে ব্লু কালাৰ পাব। যদি মাল্টি কালাৰটো ভাল লাগে, মাল্টি কালাৰটো স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। 450, আৰু যদি ছিংগল এইটো লয় শ্বিপিং এক্সট্ৰা 50 পৰিব। কিবা বেলেগ কালেকশ্যনৰ সৈতে 500 হ'লে আপোনালোকৰ প্ৰাইচটো আহিব, প্ৰাইচটোৰ সৈতে শ্বিপিংটো ফ্ৰী থাকিব। এইটো চাওক কালাৰ অপশ্যন, এইটো আহিব ব্লু কালাৰত। যিহেতু মই এটা পিন্ধিয়ে আছোঁ, সেইটোৰ লগত মই দেখুৱাই দিছোঁ। কালাৰ অপশ্যন আহিব ব্লু কালাৰত। এইটো যদি ব্লু কালাৰটো ভাল লাগে, ব্লু কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব। কালেকশ্যন চাওক, ময়ো ডিজাইনত আছে, খুবেই মৰম লগা। ধুনীয়া পাতল চেইন এডালত আছে, আৰু ইয়েৰিংছটো থাকিব টপত। এনেকৈ ইয়েৰিংছটো থাকিব টপত। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব একদম ৰিজনেবল প্ৰাইচ, অনলি 230 ৰুপিজ, মাত্ৰ 230 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে। ভাল লাগে যদি স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। নেক্সট এটা কালেকশ্যন দেখুৱাইছোঁ। বাকীকেইটাতো ৱাও কালেকশ্যন হয়, এইটোতো আৰু ৱাও কালেকশ্যন, ছুপাৰ ডুপাৰ কালেকশ্যন। ইমান এটা কম ৰেঞ্জত পাই আছে। আপোনালোকে দেখাৰ লগে লগে এইকেইটা বুক কৰিব, কিন্তু এইটোৰ মই জানো এইটো লগে লগে বুক হৈ যাব, কিন্তু এইটো মাত্ৰ 5গৰাকীকহে দিব পাৰিম, মাত্ৰ 5গৰাকীক দিব পাৰিম। যিসকলে আগতে বুকিং কৰে তেওঁলোকে পাব। প্ৰাইচ আহিব অনলি 400 ৰুপিজ, মাত্ৰ 400 টকাত জাষ্ট ৱাও কালেকশ্যন, মাত্ৰ 400 টকাত জাষ্ট ৱাও কালেকশ্যন। পিন্ধি কিনে দেখুৱাম মই এইটো। এয়া চাওক, ইমান বেছি মৰম লগা পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে। আপোনালোকে ধৰিব পাৰিছে নিশ্চয়। ইয়েৰিংযোৰ আহিব এনেকৈ, টপৰ তলত এটা লটকন দিয়া থাকিব। যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। মাত্ৰ 400 টকা, মাত্ৰ 400 টকাত খুব ধুনীয়া এটা কালেকশ্যন পাই আছে। মই জানো এইটো কালেকশ্যন দেখাৰ লগে লগে আপোনাৰ মৰম লাগি যাব আৰু সোনকালে বুক কৰি ল'ব, কাৰণ যিকেইটা কালেকশ্যন বহুত ধুনীয়া লাগে সেইখিনি কালেকশ্যন মাত্ৰ 1 ঘণ্টাৰ ভিতৰতে শেষ হয়। যোৱা পৰহিৰ দিনাখন যিটো বৰফি ছেটৰ কালেকশ্যন আৰু ঢোলবিৰি ছেটটো দেখুৱাইছিলোঁ, সেইটো 1 ঘণ্টাৰ ভিতৰত বৰফি শেষ হৈ গৈছে। 3 ঘণ্টাৰ ভিতৰত ঢোল আৰু বৰফি শেষ হৈ গ'ল। বনাব দিয়া হৈছে, ৰিষ্টক হ'ব।
যদি এইটো ভাল লাগে সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত বুকিং কৰি ল'ব নেক্সট কালেকশ্যনটো চাওক এইডাল লঙত আহিব কোনোবাই যদি লং ছেট এটা পিন্ধিব খোজে এইটো ল'ব পাৰিব খুব ধুনীয়া লিভ ডিজাইনৰ কাম কৰা আছে আৰু লকেটটো দেখিছেনে তলত এনেকৈ থাকিব লেন্থটো বহুত দীঘল হ'ব মই পিন্ধি কিনে দেখুৱাই আছোঁ এইডাল আৰু ধুনীয়াকৈ চেইনত আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব এই চাওক দীঘলটো কিমানখিনি লৈ আহিব আপোনালোকে নিশ্চয় ধৰিব পাৰিছে দেখিছেনে ইমান দীঘল আহিব কোনোবা ব্ৰাইডে পিন্ধিম বুলি ভাবিলে ল'ব পাৰিব ইয়াৰিংযোৰ আহিব এইযোৰ ইয়াৰিংযোৰ এনেকুৱা টপত থাকিব গোটেই ছেটটো দেখুৱাই আছোঁ আকৌ এবাৰ হাতত লৈ আপোনালোকে স্ক্ৰীনশ্বট ল'বৰ সুবিধা হ'ব যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব বহুতেই ধুনীয়া এটা কালেকশ্যন প্ৰাইচ আহিব অনলি 270 ৰুপিজ প্ৰাইচ আহিব অনলি 270 ৰুপিজ ভাল লাগিলে সোনকালে বুক কৰি ল'ব নেক্সট কালেকশ্যনটো সেম ডিজাইন হয় এইটো কালাৰ অপশ্যনটো আছে এইটো মাল্টি কালাৰ থাকিব যদি কোনোবাই মাল্টি কালাৰটো ভাল পায় মাল্টি কালাৰটো স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব সেম প্ৰাইচ 270 ৰুপিজ মাত্ৰ 270 টকাত ধুনীয়া এটা কালেকশ্যন পাই আছে ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব কালেকশ্যন দেখুৱাইছোঁ এইটো কালেকশ্যন আগতে দেখুৱাইছোঁ ৰিষ্টক হৈছে কাৰণে দেখুৱাই দিছোঁ যিসকলে বিচাৰি আছিলে তেওঁলোকে এতিয়া ল'ব পাৰিব এটা হেভি কালেকশ্যন হয় মোৰ ডিঙিটো বেছি ক্ষীণ কাৰণে আপোনালোকে বেছি ডাঙৰ যেন পাব পাৰে কিন্তু বহুত মৰম লগা এটা হেভি কালেকশ্যন হয় পিন্ধিলে আপোনালোকে চিলভাৰ বেছ পিন্ধা যেন পাব কোৱালিটি যেতিয়া হাতত পৰিব আপোনালোকে নিজেই ক'ব খুব ধুনীয়া এটা কোৱালিটি হয় এইটো আপোনালোকে ৰিষ্টক হৈছে যিসকলে ল'ব বিচাৰি আছিলে ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 450 ৰুপিজ মাত্ৰ 450 টকা দিয়া হৈছে এই কালেকশ্যনটো ভাল লাগিলে সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব দেখুৱাব ওলাইছোঁ আপোনালোকে দেখা পালেই ক'ব জাষ্ট ৱাও কালেকশ্যন হয় দেখিছেনে জাষ্ট ৱাও কালেকশ্যন হয় একদম ওচৰৰ পৰা দেখুৱাইছোঁ কমপ্লিট গল্ডেন কালাৰত আছে আৰু এইটো মচুৰডাল ডিজাইনত আছে যিখিনি ব্ৰাইডে পিন্ধিম বুলি ভাবি আছে এনেকুৱা এটা কালেকশ্যন লৈ ল'ব পাৰিব খুবেই মৰম লগা কপাৰ বেছ গল্ড পলিচৰ হয় উইথ ধুনীয়া ভেলভেট বক্স থাকিব যদি ল'ব খোজে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব তাৰ আগতে মই পিন্ধি দেখুৱাই আছোঁ যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব খুবেই মৰম লগা এটা কালেকশ্যন প্ৰাইচ আহিব অনলি 800 ৰুপিজ 1 ইয়াৰৰ আপোনালোকে ৱাৰেণ্টি পাব 6 মান্থৰ গেৰেণ্টি পাব খুবেই ধুনীয়া এটা কালেকশ্যন ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব পিন্ধিলে একদম গ'ল্ড পিন্ধা যেন পাব খুব ধুনীয়া মাত্ৰ 800 টকা শ্বিপিং ফ্ৰী মাত্ৰ 800 টকা শ্বিপিং ফ্ৰী থাকিব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব নেক্সট এটা কালেকশ্যন দেখুৱাব ওলাইছোঁ জাষ্ট ৱাও কালেকশ্যন ইমান বেছি মৰম লগা এটা কালেকশ্যন চাওকচোন বিগ চাইজৰ এটা দুগদুগি ডিজাইনত আছে মাজত এটা খেন থাকিব আৰু বাখৰ ষ্টনৰ কাম কৰা থাকিব এইবোৰ বাখৰ ষ্টন লগোৱা আছে চেণ্ডেল চাওক চেণ্ডেল এনেকৈ দীঘলকৈ থাকিব যদি কোনোবাই ব্ৰাইডে পিন্ধিব বিচাৰে ল'ব পাৰিব আৰু ইয়াৰিংযোৰ থাকিব এনেকৈ টপত ডাঙৰ হয় এনেকুৱা লাগিব পিন্ধিলে ডাঙৰ সাইজত আছে যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব এইবোৰ কালেকশ্যন আপোনালোকে নিশ্চয় ধৰিব পাৰিছে দেখুৱাৰ লগে লগে ষ্টক আউট হৈ যাব এইবোৰ যাকে বেছি প্ৰয়োজন হৈছে সোনকালে বুকিং কৰি ল'ব যাক বেছি আৰ্জেণ্ট লগা আছে বুকিং কৰি ল'ব ৰিষ্টক হ'বলৈ টাইম লাগে যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব প্ৰাইচ আহিব অনলি 450 ৰুপিজ মাত্ৰ 450 টকাত জাষ্ট ৱাও কালেকশ্যন এটা পাই আছে নেক্সট এপাত খাৰু দেখুৱাইছোঁ অৱশ্যে এপাত খাৰু নহয় ব্ৰেচলাইট ডিজাইনৰ হয় বৰ ধুনীয়া জাপি এটা আছে পিংক ডাৰ্ক পিংক কালাৰত আছে যদি পিন্ধিয়ে আপোনালোকক বহুত ভাল লাগিব এইটো চাইজটো আপোনাৰ 2.4 আৰু 2.6 সকলে পিন্ধিব পাৰিব ধুনীয়াকৈ এনেকৈ খুলি দিলে হ'ল এডজাষ্ট কৰি ফল্ডিং ছিষ্টেমৰ আহিব এই যে এই ডিজাইনটো এনেকৈ খুলি দিলে হ'ল ফল্ডিং ছিষ্টেমৰ হয় 2.4 আৰু 2.6 সকলে পিন্ধিব পাৰিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব কাৰোবাক গিফ্ট কৰিব খুজিলে গিফ্ট দিব পাৰিব প্ৰাইচ আহিব অনলি ধুনীয়া বক্সৰ সৈতে থাকিব গিফ্টৰ কাৰণে বিৰাট এটা ধুনীয়া কালেকশ্যন প্ৰাইচ আহিব অনলি 250 ৰুপিজ কপাৰ বেছ গল্ড পলিচৰ হয় আপোনালোকে এইবোৰ যিমান পিন্ধক কালাৰ সোনকালে কেতিয়াও নাযায় আপোনালোকে ডেইলি পিন্ধিব পাৰি ইচ্ছা কৰিলেও পিন্ধিব পাৰিব বহুত ধুনীয়া এটা কালেকশ্যন প্ৰাইচ আহিব অনলি 250 ৰুপিজ নেক্সট দেখুৱাইছোঁ 200 ৰুপিজৰ খুব ধুনীয়া মৰম লগা সৰু সৰু দুগদুগি কিছুমান আৰু চেইনত থাকিব মটৰমণি চেইনত এই চেণ্ডেলৰ লেন্থটো থাকিব 30 ইঞ্চ দীঘল যদি ৰেড কালাৰটো ভাল লাগে ৰেড কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব আৰু ইয়াৰ মাজতে জনাই দিওঁ আজি দুগদুগিৰ কেইটামান কালাৰ দেখুৱাম লগতে চেম এনেকুৱা প্ৰাইজৰে জোনবিৰিও দেখুৱাম আপোনালোকে যিকোনো দুটা ল'লে 350 পাব মাত্ৰ 350 টকা দুটা ল'ব পাৰিব
জোনবিৰি বা দুগদুগি মিলাই ল'ব পাৰিব নহ'লে বা দুগদুগিয়ে দুটা তেনেকৈ ল'ব পাৰিব কিন্তু দুটা ল'ব লাগিব দুটাত 350 আহিব চাওক এইটো কালাৰটো আহে ৰেড কালাৰটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব যিকোনো দুটা 350 পাব কালাৰটো চাওক এইটো আহিব গ্ৰীণ কালাৰত আৰু ইয়াৰ কোৱালিটিটো এবাৰ চাওক কিমান বেছি ধুনীয়া চাইন কৰি আছে যদি এইটো ভাল লাগে গ্ৰীণ কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব যিকোনো দুটা অনলি 350 ৰুপিছত দুগদুগিয়ে হওক বা জোনবিৰি দুটা কালেকশ্যন যি আপোনালোকে নিজৰ ইচ্ছা অনুসৰি চইচ কৰি ল'ব দুগদুগি আৰু জোনবিৰি আপোনালোকে মিলাই দুটা কালেকশ্যন ল'ব লাগিব 350 ল'ব পাৰিব অনলি 350 দুটা কালেকশ্যন ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট চাওক এইটো আহিব মাল্টি কালাৰ ইয়াৰিংযোৰ দেখি আছে এইটো মাল্টি কালাৰত আহিব যদি মাল্টি কালাৰটো ভাল লাগে মাল্টি কালাৰটো স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব যিকোনো দুটা অনলি 350 ৰুপিজ যিকোনো দুটা অনলি 350 ৰুপিজ দেখুৱাইছোঁ ব্লু কালাৰ এই ব্লু কালাৰটো খুব বেছি মৰম লগা হয় দেখিছেনে কালাৰটো পিছফালটো চাওক এবাৰ পিছফালৰ ফিনিচিংটো নিশ্চয় ধৰিব পাৰিছে কেনেকুৱা হয় এইটো আহিব ব্লু কালাৰত দেখিছেনে বহুত ধুনীয়া কালাৰটো হয় কালাৰটো একদম ওচৰৰ পৰা দেখুৱাইছোঁ জাষ্ট ৱাও কালাৰ হয় হোৱাটছআপত মেছেজ কৰিব নেক্সট দেখুৱাইছোঁ জোনবিৰিটো এবাৰ দেখুৱাইছিলোঁ এই জোনবিৰিটো ইমানেই ভাল পাইছে আপোনালোকে আকৌ বনাই অনা হৈছে ৰিষ্টক হৈছে এই কালেকশ্যনটো আজি আপোনালোকে যদি দুগদুগিৰ সৈতে কম্বো কৰি লয় তেতিয়াহ'লে কম্বো আপোনালোকে দুটা কালেকশ্যন অনলি 350 পাব কালেকশ্যনটো চাওক জাষ্ট ৱাও কালেকশ্যন এই জোনবিৰিটো বহুতেই বেছি মৰম লগা কালেকশ্যন এই জোনবিৰিটো ভাল লাগিলে জোনবিৰিটো স্ক্ৰীনশ্বট লৈ ল'ব দুগদুগি আৰু এই জোনবিৰিটো আপোনালোকে যদি কম্বো কৰি লয় অনলি 350 ৰুপিছত পাব ছিংগলকৈ দিয়া নহয় কম্বো কৰি ল'লে 350 পাব ধৰি লওক এই জোনবিৰিটো আৰু দুগদুগিটো এই দুটা কালেকশ্যন অনলি 350 ৰুপিজ এইটো নহয় যে মই কম্বো কৰি দিয়া কেইটাই ল'ব লাগিব অনলি দুগদুগি আৰু জোনবিৰি আপোনালোকৰ নিজৰ ইচ্ছামতে দুটা দুগদুগিও ল'ব পাৰিব বা দুটা জোনবিৰিও ল'ব পাৰিব বা এনেকৈ কম্বো কৰি ল'ব পাৰিব মাত্ৰ দুটা কালেকশ্যন ল'ব লাগিব এই জোনবিৰি আৰু দুগদুগিৰ যিটোৱে কালেকশ্যন আপোনালোকৰ ভাল লাগে দুটা কালেকশ্যন ল'ব লাগিব 350 ৰুপিছত দুটা পাব গল্ড পলিশৰ ফিংগাৰিং দেখুৱাইছোঁ বৰ মৰম লগা কালেকশ্যন আহিছে ধুনীয়া লিভ ডিজাইনত আছে বাকৰ ষ্টনৰ কাম কৰা থাকিব এডজাষ্ট কৰি পিন্ধিব পাৰিব ধুনীয়াকৈ এডজাষ্ট কৰি পিন্ধিব পাৰিব প্ৰাইচ আহিব 250 ৰুপিজ প্ৰাইচ আহিব 250 ৰুপিজ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব 250 ৰুপিজ অনলি নেক্সট দেখুৱাইছোঁ এটা ষ্টনৰ কাম কৰা ধুনীয়া এই কালেকশ্যনটো যোৱা ভিডিঅ'ত মই দেখুৱাইছিলোঁ পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা থাকে ইয়াৰ অকণমান ডিজাইনটো বেলেগ হয় কিন্তু পাথৰটো পিংক আৰু হোৱাইটতে আছে এইটো যদি ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব যিসকলে সেই কালেকশ্যনটো নাপালে এইটো ল'ব পাৰিব এইটো ডিজাইনো ভাল লাগে এইটোৰ প্ৰাইচ 250 ৰুপিজ হয় নেক্সট আৰু এটা কালেকশ্যন আহিছে জাষ্ট ৱাও কালেকশ্যন গোটেইখিনি কমপ্লিট হোৱাইট ষ্টনৰ কাম কৰা আছে এইটো দেখিছেনে ধৰিব পাৰিছেনে খুব মৰম লগা এটা কালেকশ্যন ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 200 ৰুপিজ নেক্সট আৰু এটা দেখুৱাইছোঁ এইটো এটা মৰম লগা ৰেড কালাৰত আছে এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব চেম প্ৰাইচ 250 ৰুপিজ আৰু দুটা ফিংগাৰিং দেখুৱাইছোঁ এইটো এটা যোৱা ভিডিঅ' কেইটাত আপোনালোকে দেখা পাইছিলে এইটো ৰেডত আছিলে এতিয়া কালাৰ অপশ্যন আহিছে ব্লু কালাৰটো এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব 250 ৰুপিজ আৰু এটা কালাৰ আছে এইটো গ্ৰীণ কালাৰ এইটো যদি গ্ৰীণ কালাৰত ল'ব খোজে মাত্ৰ এইটো ৰেড কালাৰত নাই গ্ৰীণ আৰু ব্লু কালাৰত আছে ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব মই দেখুৱালোঁ কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি ভাল পাইছে তেতিয়াহ'লে যিমান পাৰে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব যিমান শ্বেয়াৰ কৰে আপোনালোকৰ লগতে আৰু 10গৰাকী নাৰী উপকৃত হ'ব তেওঁলোকেও জুৱেলাৰী পিন্ধিব মন কৰি আছে ৰিজনেবল প্ৰাইজত যাতে তেওঁলোকেও পিন্ধিব পাৰে যিহেতু বহুত প্ৰগ্ৰেম চলি আছে তেওঁলোককো পিন্ধাৰ সুবিধাটো দিয়ক কাৰণ এটা ৰিজনেবল প্ৰাইজত সকলোৱে যাতে পিন্ধিব পাৰে আৰু মোৰ ভিডিঅ' বনোৱাৰ উদ্দেশ্যই সেইটোৱে যাতে সকলোৱে ৰিজনেবল প্ৰাইজত নিজকে সদায় নতুন নতুন এটা ৰূপত চাব পাৰে আৰু ভিডিঅ'টোত জনাব বিচাৰিছোঁ মোৰ এগৰাকী ভিউৱাৰ হয় তেখেতে মোক মেছেজ কৰিছিলে বৰ ধুনীয়া ধুনীয়া তেখেতৰ হেণ্ডক্ৰাফ্ট মোক দেখুৱাইছিলে ফটো দিছে মোৰ সঁচাকৈ বহুত বেছি ভাল লাগিছে আচলতে আমাৰ গড গিফ্টেড টেলেণ্ট বহুত থাকে আমি সেইখিনি ইউজ কৰিব লাগে তেখেতৰ কামবোৰ দেখি সঁচাকৈ বহুত বেছি ভাল লাগিছে তৃষ্ণা শইকীয়া মাইনা আপোনালোকে যদি চাৰ্চ কৰে পাব আগতে তেখেতে ওচৰ পাজৰ তেনেকৈ বনাই দিছিলে
এতিয়া তেখেতে অনলাইনো দিয়াৰ সুবিধা কৰিছে যদি কোনোবাই ল'ব খোজে যেহেতু ভালপোৱা মানুহজন প্ৰিয় মানুহজনৰ এনিভাৰ্সাৰী হওক কিবা বাৰ্থডে হওক তেনেকুৱা যদি আপোনালোকে তেনেকুৱা কাষ্টমাইজ কৰিব বিচাৰে তেখেতে কাষ্টমাইজ অৰ্ডাৰবোৰ লয় মই কেইখনমান ফটো লগাই দিম তেখেতে কিনো বনায় কি দিছে ধুনীয়া আৰ্ট কৰে গোটেইবোৰ ফটো মোক দিছে মই কেইটামান ক্লিপ লগাই দিম ভিডিঅ'টোৰ শেষত আপোনালোকে চাব যেহেতু মই ইমানখিনি ক'ব নোৱাৰিম তেখেতে আপোনালোকে যদি তেখেতৰ লগত ডাইৰেক্ট কণ্টেক্ট হয় তেতিয়া ভালদৰে বুজি পাব জাষ্ট মই ভিডিঅ'টো কৈছোঁ এইকাৰণে কৈছোঁ যাতে সকলোৱে আগবাঢ়ি যাওক নিজৰ প্ৰতিভাসমূহ সকলোৰে আগত যাতে প্ৰকাশ পায় সেইকাৰণে মই ইউটিউব চেনেলটোৰ জৰিয়তে আপোনালোককো জনালোঁ যিহেতু ভিডিঅ'টো আপোনালোক বহুতেই চাই আছে তেওঁকো উৎসাহ দিয়ক অলপমান আগবাঢ়ি যাওক যিহেতু তেওঁৰ লগত মোৰ কোনো সম্পৰ্ক নাই জাষ্ট ভিউৱাৰ হয় মোৰ মেছেজ কৰিছে আৰু ফটোখিনি দিছে মোৰ খুব বেছি ভাল লাগিছে আপোনালোকে কাষ্টমাইজ কৰিব পাৰিব নিজৰ স্পেচিয়েল দিনটো বা কিবা তেনেকুৱা প্ৰগ্ৰেমৰ কাৰণে তেখেতৰ কাষ্টমাইজ কৰি তেখেতৰ লগত ভালকৈ আপোনালোকে কণ্টেক্ট কৰিব পাৰিব ফেচবুকতে পাব তৃষ্ণা শইকীয়া বুলি কিনে হয়তো নাম্বাৰো দিয়া আছে তেওঁৰ লগত ভালকৈ আপোনালোকে কথা পাতি ল'ব মই তেখেতে কৰা কামখিনি অকণমান দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ধন্যবাদ তেখেতৰ ফেচবুক লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে চাই ল'ব পাৰিব